নমস্কাৰ আপোনালোক সকলোলৈকে আমাৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই ওলালোঁ ইউবৰাজৰ অট'খন লৈ এটা মেচিন আনিবলৈ বুলি, আৰু ইউবৰাজে যিহেতু ভালদৰে চলাব নাজানে গাড়ী, সেইবাবে মই চলাই মেলি লৈ গ'লোঁ আৰু মাজতে তাকো অলপ চলাবলৈ দিলোঁ, যিহেতু শিকিলেহে পাৰিব চলাবলৈ, আৰু সেইবাবে তাক অলপ দিলোঁ। আৰু টায়াৰটো চেঞ্জ কৰিবলগীয়া আছিলে, তাৰ আগচকাৰ আৰু টায়াৰটো চেঞ্জ কৰি ল'লোঁ। আৰু এইফালে দেখা পাইছেনে ইমান ধুনীয়া ধুনীয়া মৰম লগা ভাটো চৰাইবোৰ, এনেকৈ চৰাইবিলাক দেখিলে লৈ যাওঁ যাওঁ লাগে নহয়নে বাৰু। আৰু ৰাস্তাৰে আহি থাকোঁতে এইফালে দেখা পাইছেনে জুবিনদাৰ গাড়ীখন দেখা পালোঁ, ভাবিছিলোঁ জুবিনদাকো লগ পাম, কিন্তু জুবিনদা অহা নাছিলে, তেওঁৰ ড্ৰাইভাৰজনে গাড়ীখন লৈ আহিছিলে। আৰু ঘৰৰ পৰা যিহেতু ভাত খাই অহা নাছিলে, বহুত বেছি ভোক লাগি আছিলে, এইফালে হোটেল এখনত ধুনীয়াকৈ ভাত খাই ল'লোঁ ইউবৰাজ আৰু মই, দুয়োটাই একো খাই অহা নাছিলে, সেইবাবে ভাত খাই ল'লোঁ। আৰু আহিলোঁ এইফালে মেচিনটো লোড দিবৰ কাৰণে। এইটো কি মেচিন এইটো কম আপোনালোকৰ বাবে ছাৰপ্ৰাইজ। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, টাটা বাই বাই, আপোনালোক ভালে থাকক।